এভৰিৱান ৱেলকাম বেক টু দ্য চেনেল আশা কৰোঁ আপোনালোকে চবে ভালে আছে সো আজি মই বেছি ডাঙৰ নহয় সৰু শৰ্ট ভিডিঅ' এটা লৈ আহিছোঁ আজি মই কুইক এণ্ড ইজি ৰেচিপি ভিডিঅ' শ্বেয়াৰ কৰি আছোঁ আপোনালোকৰ লগত কি হ'ল ৰিচেণ্টলি আলহী আহি গ'ল ঘৰত আৰু ছাডেনলি আলহী আহিলে আৰু একো নোখোৱাকৈ সিহঁতক পঠালে ভাল নালাগে হয় নাই সেইকাৰণে মই ফটাফট লাঞ্চ ৰেডি কৰিছিলোঁ সো ইয়াত মই আপোনাক দেখাই আছোঁ কেনেকৈ মই বাটাৰ চিকেন আৰু পনীৰ ভেজিটেবল পনীৰ বনাইছিলোঁ সেইটোকে শ্বেয়াৰ কৰি আছোঁ আশা কৰিছোঁ আপোনালোকে ভিডিঅ'খিনি ভাল পাব সো ইয়াত আপুনি ফাৰ্ষ্ট বাটাৰ চিকেন বনাবলৈ মই ইয়াত boneless চিকেন লৈছোঁ মই চিকেন ব্ৰেষ্ট ইউজ কৰিছোঁ আপুনি চিকেন থাই ইউজ কৰিব পাৰে চিকেনখিনি সৰু সৰুকৈ কাটি লৈছোঁ মই সো চিকেনখিনি ধুনীয়াকৈ ধুই ল'লোঁ এতিয়া মই চিকেন মেৰিনেট কৰিম চিকেন মেৰিনেশ্যন কৰিবলৈ মই ইউজ কৰিছোঁ দৈ ইয়াত মই এৰাউণ্ড 3 টেবলস্পুন অফ দৈ ইউজ কৰিছোঁ আৰু দৈখিনিৰ লগত এড কৰিম অলপমান সল্ট আৰু এড কৰিছোঁ হালধি পাউডাৰ আৰু ৰেড চিলি পাউডাৰ আৰু গোটেইখিনি এড কৰাৰ পিছত ধুনীয়াকৈ গোটেইখিনি মিক্স কৰি ল'ম তাৰপিছত পেন এটাত লৈছোঁ মই অলপমান অইল স্প্ৰে কৰাৰ পিছত এড কৰিছোঁ গোটেইখিনি চিকেন আমি চিকেনখিনি ফাৰ্ষ্ট ফ্ৰাই কৰি ল'ম সো চিকেনখিনি ফ্ৰাই হৈ গ'ল আৰু ইয়াত দেখিছেনে অলমষ্ট ফ্ৰাই হৈ গ'ল গোটেই পানী শুকাই গ'ল আৰু এতিয়া মই গোটেইখিনি ওলাই ল'ম গ্ৰেভি বনাবলৈ ইয়াত মই লৈছোঁ অনিয়ন টমেটো অলপমান জলকীয়া আদা আৰু নহৰু আৰু গোটেইখিনি মই ডাঙৰ ডাঙৰ চাংচত কাটিছোঁ সৰু সৰুকৈ কাটা নাই ডাঙৰকৈ কাটিছোঁ বিকজ এনেও আমি ব্লেণ্ড কৰিম গোটেইখিনি এতিয়া পেনত অলপমান তেল এড কৰি কিনে মই গোটেইখিনি ফ্ৰাই কৰি লৈছোঁ আৰু যেতিয়া টমেটোখিনি ছফ্ট হৈ যাব তাৰপিছত গেছৰ পৰা ওলাই আমি ব্লেণ্ড কৰি ল'ম তো সেম পেনত মই এড কৰিছোঁ অলপমান বাটাৰ আপুনি ঘি ইউজ কৰিব পাৰে এতিয়া পেষ্টখিনি এড কৰি দিম আৰু এড কৰিম অলপমান পানী আৰু যেতিয়া বইল আহিব ষ্টাৰ্ট হ'ব তাৰপিছত আমি এড কৰিম অলপমান ৰেড চিলি পাউডাৰ হালধি আৰু অলপমান নিমখ আৰু গোটেইখিনি ধুনীয়াকৈ মিক্স কৰি ল'ম এতিয়া মই এড কৰিছোঁ অলপমান চিকেন মছলা পাউডাৰ আৰু ইলাইচি দালচেনি পাউডাৰ এইটো অপশ্যনেল হয় আপোনাক যদি ভাল লাগে আপুনি দিব পাৰে এতিয়া যিখিনি চিকেন আমি আগতে ফ্ৰাই কৰি থৈছিলোঁ সেইখিনি এড কৰি দিম আৰু অলপ দেৰি কভাৰ কৰি অলপ দেৰি থৈ দিম তাৰপিছত এড কৰিছোঁ অলপমান কচুৰি মেথি জাষ্ট কচুৰি মেথি হাততে অলপমান ক্ৰাছ কৰি কিনে ওপৰৰ পৰা দি দিব বহুত ধুনীয়া গোন্ধ এটা আহে বহুত ভাল লাগে আৰু এতিয়া মই এড কৰিম অলপমান ক্ৰীমখিনি এড কৰাৰ পিছত অলপমান জাষ্ট লৰাই দিব আৰু আমাৰ গ্ৰেভি ৰেডি হৈ গ'ল সো সেকেন্ড ৰেচিপি মই বনাইছিলোঁ ভেজিটেবল পনীৰ ভেৰি ইজি টু মেক মই কি কৰিছোঁ জাষ্ট পেনত অলপমান তেল লৈ লৈছোঁ অলপমান গোটা জিৰা আৰু কলঞ্জি কলা জিৰা এড কৰিছোঁ আৰু দুটা ধুনীয়াকৈ ফ্ৰাই হৈ যোৱাৰ পিছত অলপমান সৰু সৰুকৈ কাটা পিঁয়াজ এড কৰিছোঁ পিঁয়াজখিনি অলপ দেৰি আমি ভাজি ল'ম ভাজাৰ পিছত আমি এড কৰিম সৰু সৰুকৈ কটা বিলাহী ইয়াত মই গোটা এটা বিলাহী ইউজ কৰিছোঁ বিলাহীখিনি আমি যেতিয়ালৈকে ছফ্ট হৈ নাযায় তেতিয়ালৈকে সিজাই ল'ম এতিয়া মই এড কৰিছোঁ অলপমান নিমখ আৰু আদা নহৰু পেষ্ট ইয়াত মই আদা নহৰু ধুনীয়াকৈ কুটি লৈছিলোঁ সেইখিনি এড কৰি ধুনীয়াকৈ ফ্ৰাই কৰি ল'ম তাৰপিছত এড কৰিম অলপমান হালধি আৰু ৰেড চিলি পাউডাৰ আৰু গোটেইখিনি ধুনীয়াকৈ মিক্স কৰি আমি কভাৰ কৰিম অলপ দেৰি চ' ডেট বিলাহীখিনি ছফ্ট হৈ যাওক সো মছলাখিনি ৰেডি হৈ গ'ল আৰু বিলাহীখিনি কমপ্লিটলি ছফ্ট হৈ গ'ল এতিয়া মই এড কৰিম ভেজিটেবল ইয়াত মই লৈছোঁ ফ্ৰ'জেন ভেজিটেবল গাজৰ বিন আৰু ঢেৰ কিবা কিবি চব্জি আছে সেইখিনি মিক্স কৰিছোঁ আপোনাৰ লগত যিকোনো চব্জি এভেইলেবল আছে আপুনি সেইটো এড কৰিব পাৰে চব্জি এড কৰাৰ পিছত ধুনীয়াকৈ গোটেইখিনি মিক্স কৰি ল'ম তাৰপিছত কভাৰ কৰি আমি অলপ দেৰি এৰি দিম পকিবলৈ যেতিয়া অলপ দেৰি হৈ যাব ধুনীয়াকৈ গোটেইখিনি ফ্ৰাই হৈ যাব তাৰপিছত এড কৰিম অলপমান পানী আৰু পানীখিনি গৰম পানীহে ইউজ কৰিব ঠাণ্ডা পানী ইউজ নকৰিব পানী দিয়াৰ পিছত অলপ দেৰি কভাৰ কৰি থৈ দিম আৰু এতিয়া এড কৰিছোঁ দুটা জলকীয়া আপুনি দেখিছে চব্জিত বইল আহিব ষ্টাৰ্ট হৈ গৈছে যেতিয়া বইল অহা ষ্টাৰ্ট হৈ যাব ধুনীয়াকৈ তেতিয়া আমি এড কৰিম পনীৰ এইখিনি ঘৰত বনোৱা পনীৰ মই ঘৰত কেনেকৈ পনীৰ বনাওঁ মই আপোনাক জল্দি ভিডিঅ'খিনি আহি আছে জল্দি মই আপোনাক দেখাম কেতিয়াবা মই কেনেকৈ বনাওঁ পনীৰ আৰু এতিয়া মই এড কৰিছোঁ অলপমান কচুৰি মেথি দিলে চব্জিত বিৰাট ধুনীয়া গোন্ধ এটা আহে সেইকাৰণে মোৰ ভাল লাগে স্পেচিয়েলি পনীৰ আৰু বাটাৰ চিকেন সেনেকুৱা ৰেচিপিত ভাল লাগে সো ইয়াত মই এড কৰিছোঁ ধনিয়া সৰু সৰুকৈ কাটি কিনে লৈ লৈছোঁ মই
আৰু এতিয়া আপুনি দেখিছে ধনিয়া এড কৰা মানে চব্জিখিনি ৰেডি হৈ গ'ল অলম'ষ্ট চ' আমি অলপ জাষ্ট 2-3 মিনিটছৰ কাৰণে কাভাৰ কৰি অলপ দেৰি এৰি দিম তাৰপিছত আমি ছাৰ্ভিং বাউলত ওলাই ল'ম চ' দেখিছে কিমান জল্দিকৈ মই পনীৰ ৰেচিপিও বনালোঁ আৰু এইফালে বাটাৰ চিকেনো বনালোঁ আশা কৰিছোঁ আপোনালোকে ভিডিঅ'টো ভাল পালে জল্দি কেতিয়াবা কি হয় আলহী আহিলে আপুনি এনেকৈ ফটাফট খানা ৰেডি কৰি দিব পাৰে আৰু ভেজ নন ভেজ দুটা থাকিলে আলহীয়ে ভাল পাব চ' ইয়াত ভিডিঅ'খিনি শেষ কৰিছোঁ আৰু আশা কৰিছোঁ আপোনালোকে ভাল পালে চ' আকৌ লগ পাম নিউ ভিডিঅ' লৈ টিল দেন বাই